नमस्कार बंधुसकल मस्ती मजा क्रिएशन यूट्यूब चेनेल सकलक स्वागतम जानसो आ नतुन एटा भिडिओ हते मय मिदुल लइ आरो आजि मय आपनलक देखाय आसु आजि आमी के 4-5 जन मान व्यक्ति लग लागै आते हरु पिकनिक एटा खाम आरो हे पिकनिकत आमी की की खालु बा केरेके खालु कत खालु एखिनि आपनलक देखाय जाम आपनलक आतै ना जाबो मो भिडिओ प्रथम पा हेकलक साइ थिकिबो आरो आजि आमा नतुन ब्लग हबो जेतु आमी सबतके स्पेशियल माने बेलेगतके बेलेग एटा पिकनिक आमी बनाइसु आरो हे पिकनिक तु केनेका धरन हबो আপোনালোকে চাই থাকিব আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব কিন্তু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়া আমি বোলা ষ্টাৰ্ট কৰো ভিডিঅ'টো প্ৰথমে আমি গা ধুই লম গা ধোৱাৰ পাছত আমি যাম পিকনিকত বোলা তেনেহলে আমি গা ধু ষ্টাৰ্ট কৰো ঠাণ্ডা হোৱাৰ কাৰণে আমি এতিয়া বাহিৰত গা ধুম এয়া দেখিছে টিউবৱেল আছে টিউবৱেলত মই গা ধুম যিহেতু ঠাণ্ডা হৈছে আৰু বেলি রদ পোহর হয়ে আছে গতিকে এটা আমি গা ধুই লাম তারপর আমি যাম আপনার দেখাই থাকি আমি পিকনিক কেন খাইছো বা পিকনিক যেহেতু বেলেগকে বেলেগ একটা স্পেশিয়াল পিকনিক আজি বনাইছো গতিকে আপনার চাই থাকি আতরি না যাব এটা আমি বলা গা পিকনিকর কারণে আমি গে আসো গেলাবিল ধনসিনাই বালি এ আমি মুরগি ললো মুরগি 2.5 কিলো হব ভাত আমি রেডি করে এনে ধরে ঘরের লই গেছো পিকনিক প্লেসলে আর এনেদরে আসো এটা বাকি আমি আলু পেঁয়াজ এইবিলাক আমি বজার করে লো দোকানত আৰু আপোনালোকক অলপ দেখাই আছোঁ এয়া লাচিত কাই দোকানত আমি উপস্থিত হ'লোঁ আৰু এনেদৰে বস্তু বিচাৰি ডিম ল'লোঁ গ্লাছ তেল আৰু বাকী শাক পাচলি লোৱা হৈছে ইত্যাদি এখন দোকান আছে আমাৰ ভাড়া দোকান কিবা লাগিলে ইয়াত আহি যাবি কণ্টেক্ট নাম্বাৰ তলত ডিছক্ৰিপশ্যনত দিয়া আছে মছলা ল'লে গামলা লৈছোঁ বাল্টি লৈছোঁ পানী ল'বৰ কাৰণে আৰু এতিয়া গামলা ল'ম গামলা ল'ম মানে ধুবৰ কাৰণে চবখিনি ধুবৰ কাৰণে আৰু আপোনালোকে চাই থাকিব আৰু আৰু এনেদৰে আমি গৈ আছোঁ পিকনিক প্লেচৰ ফালে আৰু এনেদৰে আহি আছোঁ আমি পিকনিক খাবলৈ আৰু ৰাস্তা দি আহি আছোঁ আপোনালোকে দেখাই আছোঁ নদী কিনাৰ ফালে আহি আছোঁ আহি আছো আহি আছো আহি আহি আমি এতিয়া পাব হৈছোঁ আৰু আপোনালোকে চাই আছে আমাৰ এই পিকনিক পিকনিকৰ জাৰ্ণি আৰু আমি খাবলৈ আহি আছো আৰু মোৰ লগত আছে মিলন চেত্ৰী আৰু অনুপম লয়িং আৰু দুজন আছে আপোনালোকে দেখাই আছো আমি ফাইনেলি প্লেচ পাব হৈছোঁ চাৰিওফালে দেখা পাইছে মানুহ আহি আছে এনেদৰে আহি আছোঁ আৰু এইফালে আমি ভাল প্লেচ আছে নদী কাষত আমি পিকনিক প্লেচ আৰু আপোনালোকে যদি খাব বিচাৰে আহিব পাৰে ইয়াত সুন্দৰ সুন্দৰ প্লেচ আছে সৰিয়হ ফুলৰ সৌন্দৰ্য ল'ব পাৰে নদী কাষত এনেদৰে আছে এয়া পাব পাই গ'লো ফাইনেলি পিকনিক প্লেচত আৰু আমি অকণমান আগলৈ গৈ আছোঁ আৰু ইয়াতে আমি খাম এখন নদী ধনশিৰি নদী ধনশিৰি নদীৰ কাষত এনেদৰে আমি পিকনিক খাব আহিছোঁ আৰু মোৰ লগত আছে বহুকেইজন মানে আমি টোটেল আছিলোঁ 5 জন আৰু 5 জনে মিলি খাব আহিছোঁ আপোনালোকে চাই আছে আৰু চাই থকাসকলে প্লিজ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰি দিব ফাইনেলি আমি ইটা ল'ব আহিলোঁ চৌকা বনাবৰ কাৰণে আৰু এই চৌকাতে আমি বনাম আমাৰ পিকনিক ইটা নহয় এইকেইটা লৈ লওঁ মই দুটা লওঁ এই দুটা ল'লে হ'ব এয়া ল'লোঁ আমি চৌকা বনাবৰ কাৰণে লৈছোঁ আৰু এনেদৰে আমি নদী নদী কিনাৰে কিনাৰে আহি আছোঁ আমাৰ পিকনিক আৰু দেখা পাইছে এখন ধনশিৰি নদী আৰু ধনশিৰি নদীৰ কাষত বহুত প্লেচ আছে আপোনালোকে ইচ্ছা কৰিলে ইয়াত আহিব পাৰে পিকনিক খাবলৈ
এয়া চলি আছে আমাৰ পিকনিক আৰু পিকনিকৰ কাৰণে আমি এতিয়া বনাম আমাৰ চব্জি বনাম এতিয়া মুৰ্গী মুৰ্গীটো ক'ত গ'ল ওলান ওলান আৰু এনেদৰে চব্জি বনাবৰ কাৰণে এয়া চৌকা ধৰা হৈছে আৰু খৰি জ্বলোৱা হৈছে আৰু এনেদৰে জ্বলাই আছে বাকী লগৰকেইটাই এনেধৰণৰ কাম কৰি আছে আটাইবিলাকে আৰু আপোনালোকে চাই আছে মস্তি মজাৰ কেচন ইউটিউব চেনেলত এয়া পিকনিকৰ ভিডিঅ' আৰু মই এয়া ডিম বইল কৰিবৰ কাৰণে চেষ্টা চলাইছোঁ আৰু ডিম বইল কৰিম তাৰ পাছত আপোনালোকক দেখাই আছোঁ আটাইবিলাক আৰু এনেদৰে আমি এনেদৰে খৰি ভৰাই জুই জ্বলাই এনেধৰণে পানী গৰম কৰি তাৰপিছত কুকুৰাটো আমি চেলাম তাৰ পাছত চেলোৱাৰ পাছত মাংসখিনি বনোৱাৰ পাছতে আমি ভাতকেইটা খাম আমি যাব আছো নদী পাৰত সকলোৱে মিলি আৰু এনেদৰে আকাশ দলে মাংস কুটি আছে আৰু মাংসখিনি কুটাৰ পাছত আমি মাংস বনাম আৰু এয়া মই আলু ফ্ৰাই কৰি আছো আমি এনেদৰে অনুপম আৰু মই মাংস বনাই আছো ইয়াৰ পিছতে আমি আৰু খাম বেছি টাইম নাই আপোনালোকে চাই আছে ইয়াৰ পিকনিক খোৱাৰ ভিডিঅ' আৰু যিসকলে যিসকল লোকে মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে প্লিজ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইয়াকো দেখুৱাই আছো ঘৰৰ মানুহ মই জানো বোলা আৰু এয়া ফাইনেলি আমাৰ খাব হৈ গ'ল এতিয়া আমি খোৱাৰ আৰম্ভ কৰিম আৰু আপোনালোকে চাই আছে মোৰ মস্তি মজা ক্ৰিয়েশ্যন ইউটিউব চেনেল আৰু আমাৰ আপোনালোকক দেখাই আছো এতিয়া আমি সকলোৱে মিলি পেলাই এতিয়া আমি ভাতকেইটা বাঢ়িম তাৰ পাছত মাংস বাঢ়িম আৰু আমি হাৱা ধপ খাম আৰু এই ফাইনেলি আমি ভাত খাইছোঁ আৰু আপোনালোকে চাই আছে আমি পিকনিক খুৱাওঁ আৰু আপোনালোকক দেখাই আছোঁ আজি পিকনিক ভিডিঅ'টো আমি এনেদৰে লাষ্টতে আমি এনেদৰে ভাত খাইছোঁ আৰু এনেদৰে খাই শেষ হ'ল আৰু এতিয়া আমি যাম ঘৰলৈ ঘৰৰ কাৰণে এনেদৰে আৰু বান্ধি লৈছোঁ এতিয়া আমি ঘৰলৈ যাম গোটেইখিনি
তো মই ভিডিওটো ইমানতে সামৰি মাৰিছো। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব আৰু শেয়াৰ কৰিব, লগতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থ্যাংক ইউ, ধন্যবাদ।